উপজিল প্ৰেম পাখৰিল সিটো মৰ্ম কৰিবে লাগিলা খবে কেশৱৰ কৰ্ম কৃষ্ণৰ আকাৰে কতো কৰৈলি লাগতিয়ে কৰিয়া সদয় হাস্য চাৱই কাকো মাতি মই ঘূৰিদ কৃষ্ণ দেখ সখীগণ অন্য অইনে বোলয় গোপী প্ৰমত বচন আইস প্ৰাণ সখী কৰো কৌতূহল কেলি এহি বুলি গলত লিংগা বাহু মেলি মোকো নিচিন সময় নন্দৰ নন্দন বাহু সংগ ঘষিয়াছো অগৰু চন্দন কেহো বোলয় আইল কৃষ্ণ নকৰ বিলাপ কৰোৱাই বসি বান্ধ মধুৰ মালাপ মদন বিনোদে খন্ত শিবুটোৰ মন আঞ্চলিক গুচাই বিধ শিবুৱাদি স্তন কেহু বোলয়ে ভুনিছি নখবৰ বালা দেশ পিত বস্ত্ৰ গাৱে গলে বনমালা মকৰ কুণ্ডলে জ্বলে প্ৰসন্ন বদন কিয়ন কৰ সমুখ গোপীয়া লিংগন এই মতে বিৰলেও নেকবলৈ বাক মত হুয়া কৰয় গোপী কৃষ্ণৰ চেষ্টা কতো একথা নহুয়া গোপী প্ৰেম ভাৱে আতি আঁতৰাৱে গুণ গোবিন্দ গাৱে ঘৰে নিৰনেত্ৰ ৰমা নিত মাটিত ঢলি পৰে কৃষ্ণক সুমৰি উঠে মনে মন চৰে বিচাৰিয়া ফুৰৈ পক্ষী দিব বৃন্দাবনে কৃষ্ণ কৃষ্ণ বুলিয়াও মততি মনে বাহিৰে ভিতৰে যিটো কৃষ্ণ ব্যাপী বুদ্ধি পুৰৈ তাহাং কবে কিয়ৰ সঁচাবি কৃষ্ণৰ কিংকৰ কহে আয়ু ব্যৰ্থ যায় বোলা হৰে হৰি আৰু ৰক্ষা নাই হৰি ৰাম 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 দুলৰি কৃষ্ণৰ বিৰহে নৰ হৈ জীৱন গোপীৰ নাই অৱস্থা আদিয়ছে তনে প্ৰমত্ত বচনে উচয় গাছটো কথা প্ৰথমে উচিত বৃক্ষ বাচি বাচি সুধিবে লৈলা সাদৰি শুনিও অস্বস্থ কপিঠ থৈ কৰ কাঞ্চন চম্পা কৰি কটাই ঘাসিতে চিত চুৰি কৰি লৈ জান নন্দ কুমাৰ
এনয় স্বৰ্গ দেখাই দিয়া যদি সাধাবৰ উপকাৰ হে কুৰু বৰ সুকনাগৰ কোনে উপকাৰ বুজ তোমাকাৰে পুষ্প আনি সবে প্ৰাণী সমস্তে দেৱক পূজয় পৰৰে হিত কৰি থাকা নিত তুমৰা কিনো মহনত আখি দৰ্প চুৰ কৰি অনুকম্পা জানা জান্ত ভগৱন্ত হে ৰাজ চম্পা কৰা অনুকম্পা তুমি প্ৰতিদান দিয়া শিৰিষ সেৱতী তৈয়াৱে গতি গোবিন্দক দেখাউনিয়া শুনিও তুলসী জানো মহাযগে তুমি কি হৰি ৰপিয়া নন্দ নন্দনক উয়া মাছ ভেট জানতে সমিধান দিয়া সদায় কৃষ্ণৰ চৰণ কণেৰা তুমি কৈবে পাৰাথান ইয়াঞ্চুল পাতিয়া তোমাৰ আগত মাগু আমি স্বামী দান এ যাই যতে সখী দেখিলি গোপাল প্ৰাণ কৃষ্ণৰ বিৰহে নৰহে জীৱন জানতে দেহ বিধান তোমাক কৰে পৰশী সাদৰে সাধিলা কৃষ্ণ কি প্ৰীতি হে বান্ধৈ মাধৱ সোধে তাত তুত কথা কৃষ্ণ গৈলা কোন ভীতি বাম জানো পনঘ পিয়াল কদম বেল বকুল জানো স্বৰূপত পৰ উপকাৰে নাহি তোমাৰ সাগতুল যমুনা তীৰত থাকা তীৰ্থবাসী মিছান মাতিবা জানি আমি অচেতন নিশ্চয় কহিও কৈ গলা সাৰংগ পানী শুনিও ভূমে কিনো তপ তুমি কৰিলা শুদ্ধ স্বভাৱ কৃষ্ণৰ চৰণ পৰশে আনন্দ দেখি ৰোমাঞ্চিত গাঁও বামন স্বৰূপে পাৱে কমিলা বাৰাহুৱা চালিংগী জানা যে প্ৰভুৰ কথা কোৱা তুমি বিষ্ণুৰ সদায় সংগী আমি গৰ ঘৰি এনে ঐ সখী হৰিণে তুমি দেখি আছা হৰি
গাঁও দেখাই কৃষ্ণে গইল তোমাৰ নেত্ৰৰ আনন্দ কৰে কপিয়া সমে জানো জান্ত চলি পৰম লীলা বিলাসে তাইৰ কচুৰ কুমকুমে মিশ্ৰিত হেৰা কুণ্ড গন্ধ বাসে এৰাম কুলে বলে নম্ৰ দেখিয়া বিখ্যাত উজিলা কথা দুনাই জানো তুমি সবে কৃষ্ণক নমিলা হাদৰে মুণ্ড দোৱাই ইয়াৰ কান্ধত হাতত আউৰ হাতে পদ্মগুট ধৰি তোমাক কচাই সদয় নয়নে ইকি পন্থে গৈল হৰি অৱশ্যে গোবিন্দ গৈলায় হিমতে জানিলো প্ৰমাণ পাই তুলসী আমোদ মতে অন্ধ হেৰা ভমৰা পাছতে যায় সখী হব বিলম্ব নকৰ ইয়াকে আঞ্জলিয়া ধৰো ইয়েহি হে কৃষ্ণক দেখাই বেয়ানত মিছাত পুচিয়া মৰো কত গোপিবলৈ লতাত বুজিও দেখা ৰকে নভাব কৃষ্ণৰ নখৰ পৰকে সবাংগ পুলগ শুই আছে গাঁও নিজ বৃক্ষ স্বামী আলিংগনে হেন নুপুজিবে প্ৰেমৰস কিনো ভাগ্যৱতী স্বামীৰ কাষতে কৃষ্ণৰ পাইলে পৰশ ৰাজসংঘে পৰম হৰিষি সমখ কমলবনে গোপিনী নাথক ই পথে যা সন্দে দেখিলি সখী নয়নে আচৰিছে বেবেথা আখি কৈও কথা আমাক বান্ধৈ উদ্ধাৰ মাধৱ বন্ধুক নপাই প্ৰাণ ফুটে সহিবু কটনিকাৰ ৰাম বোলে ৰাচাকৈ গোপী বেদাকৈ তোক ৰোকাও বাও নন্দনক দেখিলি ঐ সখী আমাতো বাৰ্তা জনাও কৃষ্ণক নপাই হেৰা প্ৰাণ যায় কি কৈবু আর অৱস্থা স্বামীৰ বিৰহ আপুনি জানহ ভান্দিয়া নকৈবি কথা ঐ কুৰুৰাও ভাজাও জাগৰে কি পাৰ এটা ও আমি যেবে মৰো তয়ো তেবে তোৰ ও নপাঘ স্বামীৰ পাশ আমাৰ প্ৰভু কতই পক্ষী দেখিলি থাক উচিত আছে কহিও সকাল পানৰ গোপাল কৈক লাগি গৈ আছে কুপৱতী তই ভাগ্যৱতী স্বামী কাছে আছ সুতি জান যে কহ কৃষ্ণৰ কথা ক ঐ আমাৰো কৰ মুকুটে হেৰ দেখা ৰাতি ভৈলো বিসংগতি দেখাও সিটো প্ৰাণপতি আমাক নবঞ্চ মহাপুণ্য সঞ্চ তোৰো হৈ বসুব সতী শুনা সখী গাৰু কৰো গাৰু নাৰো আনক সেৱানিত খাখো আমি মৰো বুঢ়ী তই পুৰ উৰি কৃষ্ণ কথা নজানখ উপকাৰ ইহে ধৰ্মসাৰ তাকো তেবে নজানখ আমাক জীয়াও কৃষ্ণক দেখাও পাবি পক্ষী মহাযশ বন্ধু কুলি তই কিমা বুলি অগণি জালক গাত তোৰ যেন ধনী কুললিত শুনি প্ৰভুৰু নয় মাত কুহুনাদ মিলাও বিষাদ দুখৰ উপৰি দুখ ভৈলো অনাথিনী যতে গোপিনী
দেখাওনিয়া কৃষ্ণ মুখ হিমতে বিষ পক্ষী দুয়ুত উন্মত স্বভাৱে ঘুধিয়া ফুৰৈ কৃষ্ণখন পাই প্ৰেম ভাৱে আতি নেতৰ লুট গজৰৈ দহয় হৃদয় শৰীৰ নশয় দাৰুণ বিৰহ তাপ কৃষ্ণ গুণ গাই বনাই বনাই কৰিলা প্ৰেম বিলাপ ও কৃষ্ণক স্মৰণ দে স্মৰণ দে চিতত পৰম প্ৰেম উপজয় গৃহ শৰীৰক পাখলৈ সদায় ও মাধৱতে মন মজয় কৃষ্ণৰ চৰণ হৃদয় বান্ধিয়া কতো মন হুয়া থাকে পৰম দুৰ্লভ লভি মুকুতিক ভাগৱতী গোপী যাকে কৃষ্ণৰ কিংকৰ কহে গুণানৰ মনুষ্য শৰীৰ পায়া হৰেণু সুমৰৈ আত্মঘাত কৰৈ তাক বঞ্চয় বিষ্ণু মায়া মহাভাগৱত শাস্ত্ৰৰ সন্মত হৰিৰ নামে খেতৰি এৰা ভাগ ভোগ উধাৰা পুৰুষ ডাকিব লাহৰে হৰে হৰি ৰাম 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 কৃষ্ণ বিৰহত কাতৰা গোপীসকলৰ কৃষ্ণলীলা অভিনয় আৰু শ্ৰীকৃষ্ণৰ অন্বেষণ পথ এই হেমতে কৃষ্ণক চিন্ততে গোপী গণ ভৈলৱাতী পৰম নিৰ্মলতনু মন বিপৰীত ভাৱনা মিলিল মহোদয় একো নুঘুমৰয় মনে দেখয় কৃষ্ণময় ভৈলৱাতী হৰিষতে ৰোমাঞ্চ শৰীৰ অভিষেতে সবধাৰে নয়নৰ নীৰ আনন্দতে মগ্ন হুয়া সমস্তে গোপিনী কৰিবে লাগিল কৃষ্ণ চেষ্টা আপুনি কতু কৃষ্ণ হুই কতু দৈত বেশ কৰিবে লাগিলা কৃষ্ণ চেষ্টা কয়া শেষ উত্তনাৰ বেশে কত জনি দেই স্তন কেহু গিবু কৃষ্ণ হুয়া সুখয় জীৱন কতু গোপী থাকে যেন শকত আকাৰে কৃষ্ণ হুয়া উভত পাৱৈ চৰণ পহাৰে যশোদাৰ বেশে কতু সাৱত বুকুত দৰিল বুলিয়া থুথুৱাৱে ক্ষীৰত গোপী বঘই কৃষ্ণ কি গুৰু বধৰি তৃণাহত হুয়া কত গোপী নেই হৰে এৰাম তাকো গল চিপি যেন মাৰিয়া লীলাত অসুৰে কহিতে থাকে কৰিয়া খিলাত কৃষ্ণ হুয়া কতু গোপী ফুৰৈ আঁঠু কাহি কংকালত ঘাঘৰ ঘূৰা কৰৈ শাৰী বিষৰ শুনিয়া নাদ ভয়ত উলটি যশোদা মাৱক যেন ধৰয় সাৱতী ৰাম কত হৈ ৰাম
কৃষ্ণ দুই ভাইয়ে কত বছর হৈ থাকে উড়ন্ত চৰাই ও বচা ঘূৰ হুয়া কত তৈতে ভুৰৈ চৰে কপিষ্ঠ গলাগীতা মাৰৈ হাতে ধৰে ভূঞা কতো ডামুৰিধে নূৰ দুগ্ধ খাই হাতত কন্দিয়া কৃষ্ণ ভূঞা দুহৈ গাই কতো গোপী বকে যেন চুম্পি থাকৈ ভিৰি ভূঞা কৃষ্ণ কতো জনী মাৰৈ তাক চিৰি ও কত গোপী কৃষ্ণ হুয়া বংশী বাঐ দোলে বেহিয়া প্রসঙ্গে কত ধন্য বলে বংশীৰ নিচানে গাই ডাকে নাম ধৰি কত গোপিয়া হয় হামাৰাও কৰে কহুজনী বাহু থয়া গোপী কাৰ গলে কৃষ্ণময় হুয়া কতো আনন্দত চলে জানা গোপী গণময়ী কৃষ্ণ যদুপতি দেশ দেশ ইটো মোৰ কেৰ্ণ লীলাগতি এৰা নকৰে অ ভয় বুলি কত গোপী মাতে মই কৃষ্ণক আছো কি কৰিব বৃষ্টিবাতে গাঁৱৰ অঞ্চল তুলি থাকৈ একে কৰে ধৰিলো মন্দৰ হেৰা চাপ নিৰন্তৰে হো বোলে কালি দমু মই যদুনাথে ভৰি দিয়া উঠে কতো গোপিকাৰ মাথে হতৰে অতৰ ঐৰ সৰ্পদুৰাচাৰ দুষ্ট কদন দিবে লাগি মোৰ অৱতাৰ কেহুজনী বুলয়াবে শুন গোপীচয় বন জুই ব্ৰেহিলে ক মিলিল পলয় চৈখু মুদি থাক সবে সাধিবু কল্যাণ মই কৃষ্ণে তীখনে নিবু নিজ থান ইকু কৃষ্ণ হুয়া কতো সুন্দৰ তলৱাদু যকুদাই খেদয়ল পৰ দেই পুনো পলাইবে নপাৰে যেন থাকৈ দৰে ৰয় কাmpoi তনু কান্দৈ দৈ হাতে চৈখময়ে কেহু বোলৈ দেখো দধিৰ বিলাই ভাণ্ড ভাঙা কৃষ্ণক ধৰিলোকে দি পায় আউৰ যেন নখাগল অনুচুৰি কৰি উৰুঘলে বান্ধৈ কতো গোপিকাক ধৰে টানি উৰু লক কতো গোপনাৰী কৃষ্ণ হুয়া অৰ্জুনক পেহলা উভাৰি কতো বস্তুত হৈয়া তীৰে জলে গয়া পৰে কৃষ্ণ হুয়া বস্তু লৈয়া কদম বটচৰে ৰাম বন জুই বেকতো তাকে ৰিঙি দিয়ৈ ভয় নাই বুলি কৃষ্ণ হুয়া বহ্নি পিয়ৈ নন্দকলৈ যায় বৰু নৰদূতে ধৰি কতো কৃষ্ণ হুয়া আনৈ তাহাংক উধাৰে কতে বিচাই সজা পাৰৈ হুয়া গোপগণ কৃষ্ণ হুয়া কৈ কতো হৰি শয়ন ৰংগে গোপ হুয়া কতো জান্তৈ হাত ভৰি কৃষ্ণ গুণ গায়া বিঞ্চৈ পল্লৱ ধৰি ৰাম কত ৰাম কৃষ্ণ হুয়া ধেনুক মাৰি অশান্ত পৃথিৱী পগা তাল ফল পাৰি
কত কৃষ্ণ স্বরূপে গুধুলিয়ানে ধেনু কটাইকে গোপীক মুহি হাকিবা বেনো যশোদাৰ বেশে কতো বাঢ়ি গৈ আগ গলে বান্ধি তুলিয়া কৃষ্ণক পায়া লাগ পিন্ধাই ভূষণ নিয়া ধুৱাই খুৱাই মুখ চাই থাকে পাছে সজাতে খুৱাই এৰামে হিমতে কৃষ্ণ চেষ্টা কৰয় সংঘাত অনাহি এক চেতন গোপীৰ আৰগাত বন প্ৰাণ কৃষ্ণক সুমৰে খবে মনে দুনাই কান্দি বুঢ় সুধি বুঢ়য় পক্ষী বৃন্দাবনে কৃষ্ণ কৃষ্ণ বুলি চেন চাই থিৰনো বুক প্ৰবন্ধে বিচাৰি ফুৰৈ মাধৱ বন্ধুক নিহালি কৃষ্ণৰ খোজ পাইলা পৃথিৱীত ধ্বজ বজ পংকজ কুশে অলংকিত খোজ দেখি বোলে খগিয়েও শোক কৰ দূৰ বাবে পাইব কৃষ্ণ পলাই যাই বেকত দূৰ এই বুলি গোপিয়া উয়া দখে গৰে গোপালৰ পজাল বন্ধে নেই গৰে কত দূৰ গয়া দেখে নিহালি দুনাই কৃষ্ণৰ খোজতে চিৰ খোজ পৰি যায় সংগে চলে এক গোপীয়েও জানিলো নিশ্চয় ও মিলিল পৰম দুখ জগত হৃদয় অইনো অইনে মাতি আনি দেখাবে গোপীক লগে লগে যায় দেখ উঠেৰ দুখদিনে এৰাম চিন খোজ এইটো কোন জনি যায় সংগে কৃষ্ণৰ কান্ধত হাত দিয়া লীলা ৰঙে এৰাম সুধে ধৰি হস্তি কহস্তি নিজে নচলে ইহাতে সেৱধিকাহি ইয়াতক নিজলে তাই শেষতি নি ভৈল সবাতে প্ৰধান ইয়াবে লাগ পাইলে তাইৰো গাৰু সবে মান কতো গোপী আহিবলৈ কৰি থো সমুখ কিয় কাহ সখী সিটো সতিনীৰ দুখ নিশ্চয়ে জানিলো দিলে দেৱ হৰি ও তাইক লগে দেই আমি সমস্তক এৰি কত গোপী সখী দে খাৱে মাথা দলে দেখ ধন্য ধন্য কিনো কৃষ্ণ পদ ধূলি তাকে পাইলে পাতকে সংসাৰ নিষ্ঠাৰে শুদ্ধ হওঁ বুলি ব্ৰহ্মা সৰসীৰে ধৰে এৰাম আই সঘসুৱেহি বুলি আমিও মাথাত হুয়া শুদ্ধ মাধৱক দেখিব সাক্ষাৎ জগত দুৰ্লভ কৃষ্ণ পদৰে নুমাখি হেন বা পবিত্ৰ হুয়া কৃষ্ণ মুখ দেখি আৰু গোপী বোলৈ সাধু বচন তোমাৰ কৃষ্ণ পদ ৰজ জানো জগত উদ্ধাৰ সতিনীৰ ধূলি আছৈ ইহাৰ লগতে মাথাতে মাখি মুখকে
দেখি কোন হতে এহি পদৰেনো টেপ ৰম পাই গতি তাইৰ খোজত দেখন্তে কুলকৰ মতি কৃষ্ণৰ ধাৰামিত সবচ সবাৰে চুৰি কৰি নিয়া তাই গুঞ্জয়ে কেশৰে এৰাম তাইতো পৰে খটু সখী নেদেখো আন আবেলাগ পাইলে তাইতে গোৰে সমে মানুহ আউৰ গোপী বোলৈ শুন সমস্তে গোৱালে কৰিলো বিচাৰ চাই প্ৰবন্ধে নিহালে আৱে ঐত তাইৰ খোজ নাকলি অভালে তিনে বিন্ধিলে কুকু মল ভৰি তলে প্ৰাণটো অধিক পিয়া দুখ পাৱ বুলি কান্দন্ত লৈ জান্ত হৈবে আলা গাই তুলি ৰাম গোপী বহন্ত কিনো কামাতুৰ হৰি দেখ দেখ আবে পুত গয়া যায় ভৰে হেৰা নমাই থৈলন্ত পিয়া কমহাশয় দেখা তাৰথে পাৰিলন্ত পুষ্পচয় পাৰি লগৰুৱা চৰাই ফুল ভৰি ভানি অৰ্ধেক ভৰিৰ খোজ হেৰাৱাৰ ছয় বান্ধে হেৰা দেখা তাই কৈত উৰুত বসাই বান্ধিলন্ত খোপা কামা তোৰ যদুৰাই আৰিলা পাত ঠাইৰ ফুল চতুৰ ভীতি দেখা বাচিলন্ত বসি গোপিকা সহেতে হেৰা দেখা তাইক কৃষ্ণ কান্ধে বাহু মেলি কৰিলা অহিতে কীৰা কৌতূহল কেলি এই মতে মহা দুখে যতেক গোৱালি কৃষ্ণৰ খোজক ফুৰৈ মনত নিহালে ফুকনি গদতি ৰাজা শুনি উচবনে পুন কাম হৰি কিৰি লন্ত যি কাৰণে দেখাই লন্ত দুখ কামা তোৰ পুৰুষৰ নাহি সুখ শান্তি নল বাৰী ঘৰ ৰাম ৰাতি দিনে স্থিৰে মাত পালি পুৰৈ আখৌ স্থিৰ ভৈলে ৰাজা কামা তোৰ ভৈল দাস অনেক লাঞ্চনা চৈ কামি পুৰুষৰে স্ত্ৰীৰো দুজন ভাৱ শুনা তপৰে চলি যায় যিটো গোপী কৃষ্ণৰ লগত মহাগৰ্ভ ভাৱ তাইৰ বাহিল মনত কৃষ্ণৰ আশেষে আহিলো যত গোপী যাক সবাকো এৰিয়া কৃষ্ণ ভজিল আমাক এৰা মোক সুন্দৰী না হিকে তৈলৈ কত ভয় ভোল ভয়লা কৃষ্ণ মোৰ পৰম ৰূপত ইয়াৰ মুখ বাক্য কৃষ্ণ নকৰিতে পাৰে কংকাল ফান্দিয়া দুই বাহু আচাৰে কেনেকে নপালে গোপে চাৱৈ তেৰ কৰে ও কৃষ্ণ তনু কান্দে তাই মাতে গলদৰি মনত আলোচনা কিয় পুৰু ভৰি বোলে অ কাবু কৰি নিবন্ধ বোকা তমুক তোলে এন বুলি গোপিকা শিলা পাক ভৰে মহাদতে মাতিল কৃষ্ণক ঠেক কৰে এই কৃষ্ণ কিনো তুমি দাৰুণ পুৰুষ ভূমি পাৱে ফুৰু মই জীয়ন্তা মানুহ
চলিবে নোৱাৰো মই এক ভৰে ও জৈকে মন দিয়া ভাবে যেন লাগয় কৰে ৰাম স্বভাৱে চঞ্চল আৰু পাইলে লাই ঈশ্বৰ কৃষ্ণ তাইৰ গণাগণো নায়ে শুনি হেন হৰি উবু লীলা তাই হাগি যাইবে যেবে নাপাৰা কান ধত উঠাই আঁকি শুনা পাছে যেন সিটো চিৰণিৰ গতালি অকতাইকে বুলিলা কৃষ্ণে নুবুজি গোৱালি